সকলোলৈকে নমস্কাৰ জনাইছোঁ। আজি মই আলোচনা কৰিবলৈ লৈছোঁ একাদশ শ্ৰেণীৰ অসমীয়া সাহিত্যৰ গৌৰৱ নামৰ যিটো পাঠ, সেই পাঠটো। তেন্তে বলক কালীৰাম মেধিৰ গৌৰৱ পাঠটোৰ ভিতৰলৈ যাওঁ। গৌৰৱ শব্দটোৰ ইংৰাজী প্ৰতিশব্দ প্ৰাউড। এই গৌৰৱ শব্দটোৰ লগত জড়িত হৈ আছে যশস্যা, দম্ভ, অহংকাৰ আৰু উচ্চাকাংক্ষা। যেতিয়া এজন মানুহ আন এজনতকৈ উচ্চ হয়, তেতিয়াই মানুহৰ যশস্যা হয় আৰু যশস্যাৰ ফলশ্ৰুতিত দম্ভ বাঢ়ে। দম্ভ বাঢ়িলেই মানুহৰ অহংকাৰ হয় আৰু অহংকাৰ যি ব্যক্তিৰ থাকিব, সেই ব্যক্তিৰেই উচ্চাকাংক্ষাবোৰ বাঢ়িব, ফলত তেওঁৰে গৌৰৱ কৰিব। ইয়াত সাহস আৰু সাধনাও জড়িত হৈ আছে। সাহস আৰু সাধনাৰ জৰিয়তেও গৌৰৱ উপাৰ্জন কৰিব পাৰে। পাঠটোক গৌৰৱ তুলনাৰ পৰা উপজে বুলি কৈছে। তাৰে কেইটিমান উদাহৰণ দিছে ৰাণী অলংকাৰ, বান্দীৰ বাঢ়নী, মগনীয়া খোজ চাউলৰ মোনাখন। অৰ্থাৎ গৌৰৱ কৰাৰ কোনো লেখ জোখ নাথাকে, এটাতকৈ আনটো উন্নতি হ'লেই গৌৰৱ কৰিব পাৰে। কালীৰাম মেধিয়ে গৌৰৱ তিনি ঠাইৰ পৰা উৎপত্তি হয় বুলি দেখাইছে, যেনে সৌভাগ্য। সৌভাগ্যৰ পৰা উৎপত্তি হয় জন্ম, ধন আৰু মান, সৌভাগ্যৰ পৰা আহে। শৰীৰৰ পৰা উৎপত্তি হয়, মানে শৰীৰৰ পৰা আহে ৰূপ, স্বাস্থ্য আৰু বল। মনৰ পৰা জ্ঞান, আত্মসংযম আৰু আত্মদান। প্ৰথমটো হৈছে সৌভাগ্য। সৌভাগ্য হৈছে এক গৌৰৱৰ কাৰণ। সৌভাগ্যৰ লগত জড়িত হৈ আছে জন্ম, ধন আৰু মান। কোনো মানুহ উচ্চ বংশত জন্ম হ'লে তেওঁৰ হাতলৈ আহে ধন আৰু মান। সমাজত এনে কোনো মানুহ নাই যিয়ে ধনীক ভয় আৰু সন্মান নকৰে। গতিকে ধন থাকিলেই নিজৰ ইচ্ছা অনুসাৰে ভাল লগা বস্তু খাব পাৰিব আৰু ল'বও পাৰিব আৰু বিলাসিতা জীৱনো কটাব পাৰিব। উদাহৰণস্বৰূপে কৰ্ণৰ ভাগ্য, নিহকুলৰ কলামণি দাস, বিদ্যাভূষণ, আলাউদ্দিনৰ বন্তি ইত্যাদি কথা আমি ক'ব পাৰোঁ। গৌৰৱ উৎপত্তি হোৱা দ্বিতীয়টো কাৰণ হৈছে শৰীৰ। শৰীৰৰ লগত জড়িত হৈ আছে ৰূপ, স্বাস্থ্য আৰু বল। স্বাস্থ্য কুশলে থাকিলেই ৰূপ আৰু বল বাঢ়িব। গতিকে এই ৰূপৰ প্ৰভাৱত বহুত মানুহে গৌৰৱ কৰে। সাপ যেনেকৈ যোগীৰ মন্ত্ৰত মুগ্ধ হয়, মানুহো তেনেকৈ ৰূপৰ মন্ত্ৰত মুগ্ধ হয়। ৰূপে মানুহক অজ্ঞানী কৰে, যুদ্ধ বিগ্ৰহ প্ৰেমাতুৰ কৰি তুলিব পাৰে। ৰাম ৰাৱণৰ যুদ্ধ, গ্ৰীক টাৰ্জানৰ যুদ্ধ, ডান্টেৰ ডিভাইন কমেডি, দেৱতাক অমিত প্ৰাণ, কিউপেট্ৰা, তিলোত্তমা, এণ্ডিমিয়ান, কামদেৱ আদিৰ কাহিনী ৰূপৰ প্ৰভাৱতে সংঘটিত হৈছে। মানুহে বলৰ প্ৰভাৱতো গৌৰৱ বুটলিব পাৰে। ভীমৰ বল, হাৰকিউলিছৰ বল, বালিৰ বল, হনুমানৰ বলৰ কথা আমি ক'ব পাৰোঁ। ধনীক যিদৰে মানুহে ভয় কৰে, ঠিক তেনেদৰে বলিকো মানুহে ভয় আৰু সন্মান আৰু বন্ধুত্বসুলভ নাটক কৰে। এটা হৈছে মন। মানুহৰ মন হৈছে প্ৰকৃত গৌৰৱৰ কাৰণ। মানুহৰ মনৰ পৰা উৎপত্তি হয় জ্ঞান, আত্মসংযম আৰু আত্মদান। এই গুণবোৰে মানুহক অমৰ কৰে। মনৰ পৰাই উৎপত্তি হয় সুচিন্তা, বুদ্ধি আৰু বিচাৰ। মনৰ পৰা যিবোৰ মানুহ চহকী, সেইবোৰেই প্ৰকৃত গৌৰৱৰ পাত্ৰ। সৌভাগ্য আৰু শৰীৰ হৈছে গৌৰৱৰ খন্তেকীয়া সুখ। এই সুখ চৰম সুখ নহয়, এই সুখবোৰ মানুহে আৰ্জি ল'ব পৰাৰ থল থাকে। গতিকে
এইবোৰ গৌৰৱৰ প্ৰতীক কাৰণ নহয়। সময়ৰ গতানুগতিক এই গৌৰৱ ক্ষন্তেকতে শূন্যত বিলীন হ'ব পাৰে, কিন্তু মন হৈছে নিজৰ কবলত থকা অধিকাৰ। মনৰ দ্বাৰা মানুহে দেশ বিজয় কৰিব পাৰে। সক্ৰেটিছৰ জ্ঞান, হৰিচন্দ্ৰৰ ন্যায়, প্ৰহ্লাদৰ আত্মসংযম, জয়মতী আত্মদানে মানুহৰ মন জয় কৰিছে। তাৰ উপৰিও শ্বেক্সপিয়েৰ, শংকৰদেৱ, গৌতম বুদ্ধ, প্লেটো দৰ্শন, ডাৰুণৈ বিৱৰ্তনবান, নিউটনৰ গতিসূত্ৰ আদিয়েই হৈছে গৌৰৱৰ প্ৰকৃত কাৰণ। এই গৌৰৱ চিৰস্থায়ী। মনৰ পৰা উপজা গৌৰৱ অতীততো আছিল, বৰ্তমানো আছে আৰু ভৱিষ্যতেও থাকিব। এই গৌৰৱে মানুহক অমৰ কৰে। আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। সকলোলৈকে পুনৰ ধন্যবাদ জনাই আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।